गुड मर्निंग एवरीवान ये भिडिओ तो जीखिनि लरा छोवालिये बर्तमान चाय आसे प्रतिटो लरा छोवालिये निश्चय खबर तो पाइसे जेहेतु आपोनालके एप्लाई करिसिले आरो एप्लाई करार पिसत एग्जाम डेट केइबार पोस्टपोन होल कि होल सकलोये इतिमध्ये आपडेट पाइसे DHS जेहेतु आमार एग्जाम तो हबो लगा आसिले आगस्टर 7 तारिखे आपोनालके सागे नोटिफिकेशन पाइसिले आरो तार उपरत बहु भिडिओ आपोनालके पाइसिले एतिया जेहेतु एग्जाम तोर बाबे आकु नतुन कोइ नोटिस आइसे नतुन डेट आइसे गतिके সেইকাৰণে এই ভিডিঅটো বনাইছো কিছুমান নতুন নতুন আপডেট কিছুমান নতুন নতুন কথা কোৱাৰ বাবে প্ৰথম কথাটো হ'ল এক্সামটো 7 তাৰিখে আছিল 7 আগষ্টত এক্সামটো এই কাৰণে কেনসেল কৰিছে মানে ফ্লাট যেহেতু অসমত বানপানীৰ কাৰণে তেওঁলোকে ৰিজনটো দেখাইছে নোটিফিকেশনখনত আছে এতিয়া নতুন এক্সাম হ'ব 4 ছেপ্টেম্বৰ এইটো এটা আপডেট আৰু আপডেট যিবোৰ আপডেট আহিছে সেই আপডেটবোৰ পোৱাৰ বাবে আপোনালোকে অফিচিয়েল ওয়েবসাইট লিংক ডেসক্রিপশনত দি আছে গৈ আপোনালোকে ভিজিট কৰিব পাৰে এতিয়া কথা তো হল কি যেহেতু আপোনালোকে গম পাইছিলে গ্রেড 4ৰ এক্সামটো আমাৰ মানে তিনিবাৰকৈ বৰ্তমান পৰ্যায়ত তিনিবাৰকৈ পোস্টপন হল আৰু এটা নতুন ডেট আহিছে সেই ডেটটো ধৰি দিয়া হৈছে যদি কিবা প্ৰবলেম হয় সেইটো ডেটটো হয়তো কিবা কাৰণত পোস্টপন হৈ যাব পাৰে কিন্তু এটা আপোনালোকে কথা মনত ৰাখক আপুনি পঢ়াটো কমাই নিদিব এক্সাম যেতিয়া হয় হ'ব এক্সামটো হ'ব 100% হ'ব পঢ়াটো কমাই নিদিব এতিয়া যেহেতু নতুনকৈ এডমিট কাৰ্ড হ'ব নতুন এক্সাম চেণ্টাৰ হ'ব নতুন এডমিট কার্ড কেতিয়া আহিব তারে প্রায় 10 দিন মান আগত আপোনালকে এডমিট কার্ড পাব আগস্টৰ লাস্ট উইকত আপোনালকে এডমিট কার্ড ধুনিয়াকে পাই যাব এডমিট কার্ডৰ পিছত আহিল আপোনালকৰ এক্সাম সেন্টার আগৰবোৰো হ'ব পাৰে নতুনো হ'ব পাৰে হেইটো এডমিটত উল্লেখ থাকিব এতিয়া আপোনালকৰ বাবু বহুতৰে কোৱেশ্চন যে গ্ৰেড 3 লগতে গ্ৰেড 4ৰ যে টেকনিক্যাল নন টেকনিক্যাল পোষ্ট আছিলে সেইবোৰৰো এক্সাম হ'ব নেকি বা গ্ৰেড 4ৰ নন টেকনিক্যাল আৰু যিখিনি টেকনিক্যাল আছিলে তেওঁলোকৰ মানে এক্সাম হ'ব নেকি এনেকুৱা ধৰণৰ কমেন্ট বহুতে কৰি আছে তেওঁলোকৰ বাবে কৈছোঁ হয়তো এইবাৰ গোটেইখিনি ল'ৰা ছোৱালীৰ এক্সামটো একেলগে হৈ যাব পাৰে যিহেতু ডেটটো বহুতবাৰ পিছুৱাই দিলে আৰু বহুত টাইম খৰচো হ'ল সেইকাৰণে হয়তো নতুন এক্সামটোত সকলোখিনি ল'ৰা ছোৱালীৰ বাবে এক্সামটো অনুষ্ঠিত হ'ব পাৰে আৰু যেতিয়া নতুন আপডেট আহিব এডমিট কার্ডৰ বাবে আপডেট আহিব সকলো ডিটেইলছ আপোনালোকে পাই যাব গতিকে এতিয়া আপডেটটো হ'ল এক্সামটো আকৌ পোষ্টপন কৰি 4 ছেপ্টেম্বৰলৈকে পিছুৱাই দিয়া হৈছে আপোনালোকৰ এক্সামটো 4 ছেপ্টেম্বৰ বুলি এটা নতুন ডেট ঘোষণা কৰিছে আৰু সেই ডেটটোত এক্সামটো হ'ব পাৰে ভিডিঅটো সকলোকে শ্বেয়াৰ কৰি দিয়ক আৰু এইবোৰ আপডেট পোৱাৰ বাবে আপোনালোকৰ অফিচিয়েল ৱেবছাইট দি দিছোঁ গৈ আপোনালোকে ভিজিট কৰিব পাৰে আৰু সকলোকে শ্বেয়াৰ কৰিব পাৰে আজিলৈ মানে আপোনালোক পৰা হাৰে মই জিতুমণি জয় আই অসম।